মই বাইহাটা চারিআলি ফালৰ পৰা আহি আছিলোঁ গুৱাহাটী যাবলে। এই চাংচাৰি টোল গেট পোৱাৰ আগত এটা ঘটনা দেখিছোঁ। এগাঁও ঘটনাটোৰ পৰা আচলতে আমি একো নিশিকিলোঁ। তাৰে এটা মই সৰু ভিডিঅ' আপোনালোকক দেখুৱাবলৈ লৈছোঁ যে এই ভুলটোৰ কাৰণে যদি কাৰোবাৰ কিবা এটা দুৰ্ঘটনা হয় তেতিয়াহ'লে ৰিস্ক কোনে ল'ব? চাওক, এই ৰাস্তাটো আপোনালোকে দেখিছে, এইফালে বাইহাটা চাৰিআলি ফালে বাইহাটা চাৰিআলি ফালৰ পৰা আহি এইফালে গুৱাহাটী যায়, আৰু এইফালে গুৱাহাটীৰ ফালৰ পৰা আহি বাইহাটা চাৰিআলি হৈ এইফালে তেজপুৰ যাব পাৰি, আৰু এইফালে নলবাৰী বৰপেটা এইফালে যিয়ে নাযাওক কিয় সেইফালে এই ৰাস্তাটো বনাই থকাৰ কাৰণে এই ৰাস্তাটোৰ ফালেদিয়েই দুচাইডৰ গাড়ী আহি আছে। দেখিছে আপোনালোকে, এইফালৰ পৰাও আহিছে, এইফালৰ পৰাও গৈছে। কিন্তু এইখন গাড়ী, এই মস্ত গাড়ীখন কিমান চকাৰ নাজানো, চাওক কিমান দীঘল, এই গাড়ীখন ইয়াতে ৰাখি থৈছে কালিৰ পৰা বোলে। এইটো নাম্বাৰটো চাওক, এই যি যে গুজৰাটৰ গাড়ী, এই গুজৰাটৰ গাড়ী ইয়াত ৰাখি থৈ দিছে গাড়ীখন, আৰু এই এই ৰাস্তাটোৰে দুফালৰ পৰা গাড়ী আহি আছে। দেখিছেনে, এই মস্ত গাড়ীখন এই টাৰ্ণিংটোত ৰাখি থৈছে, চাওক তাকো ৰাস্তাৰ ওপৰত। হ্যাঁ, এতিয়া যদি ৰাতি এইফালৰ পৰা অহা গাড়ী এখনে যদি এইখনৰ সন্মুখাসন্মুখী মাৰি দিয়ে, যদি কাৰোবাৰ কিবা হয় তেতিয়াহ'লে সেই ৰিস্কটো কোনে ল'ব? আপোনালোকে চিন্তা কৰকচোন কথাটো, বা অসম পুলিচেও কথাটো ভাবক যে আপোনালোকেতো এইফালেদি অহা যোৱা কৰি আছে, বা এই অঞ্চলৰ যি পুলিচ প্ৰশাসন আছে তেওঁলোকেওতো এইটো ৰাস্তাৰে অহা যোৱা কৰি আছে। কাৰণ আপোনালোকেহে ব্যৱস্থা ল'ব পাৰিব, পৰিবহণ বিভাগৰ মানুহে ব্যৱস্থাটো ল'ব পাৰিব। এখন মস্ত গাড়ী চাওক, কিমান ডাঙৰ গাড়ী, দুফালৰ পৰা গাড়ী আহি আছে, দেখিছে ইয়াত ৰাখি থৈছে এই টাৰ্ণিংটোত এই গাড়ীখন, যেতিয়া ৰাতি কুঁৱলি পৰিব এইফালৰ পৰা গাড়ী আহি এই ৰাস্তাত ৰাখি থৈছে, দেখিছে, যদি এইখনত মাৰি দিয়ে তেতিয়া কি হ'ব ভাবক। তাৰমানে আমি একোৱেই নিশিকিলোঁ, ইমান ডাঙৰ এটা ঘটনা হৈ গ'ল, 12-15 মানুহক আমি হেৰুৱালোঁ, তাৰপিছত আমি একো নিশিকিলোঁ নেকি, বা এওঁলোকে একো নাজানে নেকি? চাওকচোন গাড়ী, এই গাড়ী আধা চক আধা মানে ৰাস্তাৰ ওপৰত, দেখিছেনে আপোনালোকে, মই দেখুৱাই আছোঁ ভালকৈ, এইটো টাৰ্ণিং, এইটো টাৰ্ণিং, এইটো টাৰ্ণিং, গাড়ীখন হয়তো কিবা বেয়াও হ'ব পাৰে, কিন্তু বেয়া হ'লেও এনেকৈ থোৱাটো যুক্তি নেকি, যে এইখন ছাইড কৰিব পৰা একো অপশ্যন নাই নেকি, যে এনেকৈ যে ৰাস্তাৰ মাজত গাড়ীখন থৈ দিছে? চাওক আপোনালোকে ভাবক, সেয়া ৰাস্তা কিমান ওপৰলৈকে গাড়ী উঠি আছে, আৰু ইমান ডাঙৰ গাড়ীখন, ভাবকচোন এবাৰ। নে মোৰ কিবা ভুল হৈছে কোৱাত, আপোনালোকেও কওক, যদি মোৰ ভুল হৈছে ঠিক আছে বাৰু, কিন্তু মোৰ সম্ভৱ, মই কৈছোঁ যে এইখিনি সময়ত মোৰ হয়তো ভুল হোৱা নাই, কাৰণ দুফালৰ পৰা যিহেতু গাড়ী আহি আছে এই ৰাস্তাটোত, আৰু ইয়াত এখন গাড়ী থাকিব নালাগে। আৰু মই ওচৰৰ মানুহক সোধোঁতে তেওঁলোকে কৈছে যে কালিৰ পৰা গাড়ীখন ইয়াত এনেকৈ আছে, কাৰো দৃষ্টিত পৰা নাই নে কালিৰ পৰা গাড়ীখন এনেকৈ ইয়াত আছে? ভাবক, এইটো এটা হাইৱে, আৰু এনেকৈ গাড়ীখন আধা ৰাস্তাত উঠাই পেলাই ইয়াত এনেকৈ থৈ দিছে, ইয়াৰ কি মালিক নাই, ইয়াৰ কি ড্ৰাইভাৰ নাই? মই ভাবোঁ যে এই গাড়ীখনৰ যোন ড্ৰাইভাৰ, যিয়ে গাড়ীখন চলায়, তেওঁ লাইচেঞ্চখন চিজ কৰি দিব লাগে, আৰু প্ৰথম কথা এখন গাড়ী ইয়াৰ পৰা আঁতৰ কৰিব লাগে, তাৰপিছত ড্ৰাইভাৰজনৰ লাইচেঞ্চখন চিজ কৰি দিব লাগে, হয় নহয় আপোনালোকে কওক? এতিয়া যদি ইয়াত কিবা এটা দুৰ্ঘটনা হয় তাৰপিছত কি হ'ব? পইচা পাতি দি চব মেনেজ হৈ যাব, কিন্তু যে সেই মানুহকেইজন যে নোহোৱা হৈ যাব, সেইকেইজনৰ ঘৰখনৰ কি অৱস্থা হ'ব চাওকচোন আপোনালোকে। মই আকৌ এবাৰ দেখুৱাইছোঁ নাম্বাৰটো, যদি কোনোবা প্ৰশাসনৰ মানুহে চাই আছে বস্তুটোত গুৰুত্ব দিয়ক, এইটো নাম্বাৰ চাওক। আৰু এতিয়াৰ পৰা মই আপোনালোকক এটা অনুৰোধ জনাইছোঁ, যিহেতু প্ৰত্যেকৰে হাতে হাতে এতিয়া মোবাইল থাকে, আপোনালোকে এটা কাম কৰিব, যেতিয়া এনেকৈ ৰাস্তাৰ ওচৰত ইলিগেলি এনেকৈ পাৰ্কিং কৰি থৈ দিয়ে, বা কেতিয়াবা বেয়া হৈও থাকিব পাৰে, তেনেকুৱা গাড়ীৰ ওপৰত ভিডিঅ' বনাই এৰি দিয়ক, পুলিচ প্ৰশাসনক আপোনালোকে টেক কৰক, পৰিবহণ বিভাগৰ মানুহক আপোনালোকে টেক কৰক, হাইৱে অথৰিটিক আপোনালোকে গালি পাৰক যে কিয় কিয় গাড়ীখন তাৰ পৰা চাইড কৰিব তেওঁলোকৰ দম নাই, যাৰ কাৰণে বিভিন্ন দুৰ্ঘটনা হয়। এনেকৈ ৰোৱা গাড়ীত, ৰৈ থকা গাড়ীত, ইলিগেলি পাৰ্কিং কৰা গাড়ীত খুন্দিয়াই বহু মানুহ আমাৰ মাজৰ পৰা নোহোৱা হৈ গৈছে। সেয়ে মই অনুৰোধ জনাইছোঁ, এইটো এটা জাগৰণৰ সৃষ্টি হওক, আপোনালোকৰ হাতে হাতে মোবাইল আছে, এনেকৈ ভিডিঅ' বনাই দিয়া আৰম্ভ কৰক, সকলোৱে নিজৰ নিজৰ ফেচবুকত দিয়া আৰম্ভ কৰক, চাম আমিও শুধৰণি হয় নে নহয়।